নমস্কাৰ নতুন ভিডিও এটালৈ মই ৰজি এতিয়া এই ডিজাইনটো আপোনালোকক বনাই দেখুৱাম এতিয়া ইয়াতে এনেকৈ গাঁঠি এটা দি ইয়াতে চেন দুটা বনাই ইয়াতে এটা চেনত এনেকৈ দুবাৰকৈ বনাই দুবাৰ বনাই এটো এনেকৈ উলটাই লৈ ইয়াতে আকৌ ইয়াতে এনেকৈ সাইডত এটা আৰু মাজত দুটা এটা চেনত দুবাৰ বনাই এনেকৈ এটো এতিয়া আকৌ এটো এনেকৈ লৈ ইয়াতে প্ৰতিটোতে দুবাৰ এনেকৈ দুবাৰকৈ প্ৰতিটোতে এনেকৈ দুবাৰকৈ বনাই দিম আপোনালোকে মই বনোৱা ডিজাইন চাই ভাল পালে চেনেলটো সাবস্ক্ৰাইব কৰি দিব ভিডিওটো লাইক কৰিব কমেন্ট কৰিব আৰু নিজৰ আত্মীয় বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব এতিয়া এনেকৈ লৈ এটো এবাৰ সাইডত এনেকৈ বনোৱা নাই ইয়াতে মাজত ইয়াতে দুবাৰ বনাই আকৌ ইয়াতে এনেকৈ দুবাৰ বনাই আকৌ সাইডৰটোত এবাৰ বনাই দিম এনেকৈ মাজৰটোত দুবাৰ দি দিলো আৰু সাইডত এবাৰ দি দিম এনেকৈ এবাৰ দি এটো এনেকৈ লৈ ইয়াতে এই সাইডত বনোৱা নাই ইয়াতে সাইডৰটো এৰি ইয়াতে মাজত এবাৰ বনাই দিম এনেকৈ এবাৰকৈ বনাই এনেকৈ বনাই লৈ ইয়াতে এটো উলটাই লৈ এটা এৰি নেক্সটটো এনেকৈ মাজত দুবাৰ বনাই আকৌ সাইডত এবাৰ দি দিলো এনেকৈ বনাই ইয়াতে এতিয়া এটো মাজৰ এই ডিজাইনটো সম্পূৰ্ণ হ'ল এটো এনেকৈ কাটি লৈ ইয়াতে এটো মই গাঁঠিৰে এনেকৈ জয়েন কৰি দিলো ইয়াতে এনেকৈ গাঁঠি 2-3টা দিব এতিয়া ওলাই থকা উলটো এনেকৈ কাটি লৈ ইয়াতে এনেকৈ দুবাৰকৈ বনাই যাম এটা চেনত এনেকৈ এটা দুবাৰকৈ বনাই দিম এনেকৈ বনাই ইয়াতে এই যেটো ইয়াতে তলৰ ফালে এটোত এবাৰে দি দিম এনেকৈ এবাৰ দি দিলো আৰু ইয়াতে আকৌ সাইডত এনেকৈ ইয়াতে দুবাৰ দি দিম এনেকৈ দুবাৰ দি প্ৰতিটোতে এনেকৈ দুবাৰ দি এই ৰাউণ্ডটো সম্পূৰ্ণ কৰি লম আৰু ইয়াতে এই সেকেন্ড ৰাউণ্ডটোত ইয়াতে প্ৰতিটোতে দুবাৰকৈ দিম ইয়াতে প্ৰতিটোতে দুবাৰকৈ দি এই ৰাউণ্ডটো সম্পূৰ্ণ কৰি ইয়াতে ইয়াতে এবাৰে দি দিব ইয়াতে এবাৰে দি দিম মই আৰু প্ৰতিটোতে এনেকৈ দুবাৰকৈ বনাই
এই নেক্সট ৰাউণ্ডটো এনেকৈ সম্পূৰ্ণ কৰি ল'ম এনেকৈ ইয়াতে এতিয়া এইটোত ইয়াতে এনেকৈ এইটোত এনেকৈ দুবাৰ বনাই দিম এইটোত প্ৰতিটোতে এনেকৈ দুবাৰকৈ বনাই এই ৰাউণ্ডটো সম্পূৰ্ণ কৰি ল'ম এতিয়া ইয়াতে প্ৰতিটোতে দুবাৰকৈ এইটো ৰাউণ্ডটো সম্পূৰ্ণ হ'ল এইটো এতিয়া সম্পূৰ্ণ হ'ল ইয়াতে মই এতিয়া ইয়াতে এটা চেইনত এনেকৈ তিনিবাৰ দি দিম এটাত এনেকৈ তিনিবাৰ আকৌ সাইডৰটোত তিনিবাৰ এনেকৈ দি এই ৰাউণ্ডটো মই সম্পূৰ্ণ কৰি ল'ম এতিয়া এই ৰাউণ্ডটো এনেকৈ সম্পূৰ্ণ কৰি লৈ ইয়াতে মই এইটো ইয়াতে এনেকৈ দি এনেকৈ ইয়াতে মই এই ৰাউণ্ডটোৰ মাজৰ এই ডিজাইনটো এনেকৈ বনাই দিম এনেকৈ ইয়াতে এনেকৈ মাজতে এইটোত মই এনেকৈ বনাই দি দিলোঁ এইটো এনেকৈয়ে বনাই এই ডিজাইনটো মই এনেকৈয়ে বনাইছোঁ এতিয়া মই ইয়াতে এইটো সম্পূৰ্ণ হ'ল এতিয়া এইটো এনেকৈয়ে বনাইছোঁ মই ইয়াতে এতিয়া এইটো এই সূতাটো এনেকৈ দি দিব ইয়াতে এইটো এনেকৈ দি এইটো ইয়াতে এটা দুটা তিনিটা চেইন মাজত এৰি ইয়াতে এনেকৈ উল্টো দি দিলোঁ এতিয়া এইটো ফুলৰ ডিজাইনটো মই এনেকৈ সম্পূৰ্ণ কৰিছোঁ এতিয়া ইয়াতে মই সেউজীয়া ইয়াতে এইটো সেউজীয়া উলটো ইয়াতে এনেকৈ জইন কৰি মই ইয়াতে পাত বনাই দি দিছোঁ ইয়াতে জইন কৰি দি এইটো ইয়াতে এনেকৈ এইটো লৈ ইয়াতে এনেকৈ চেইন বনাই দি ইয়াতে চেইন বনাই ইয়াতে দুটা চেইনত মই ইয়াতে এনেকৈ এটা চেইনত দুবাৰকৈ বনাই দিম আৰু ইয়াতে দুটা চেইনত এনেকৈ বনাম মই এতিয়া এনেকৈ দুটা চেইনত এনেকৈ দুবাৰকৈ বনাই দি দিলোঁ এতিয়া এনেকৈ দুবাৰকৈ বনাই দি ইয়াতে এইটো এনেকৈ এইটো ঘূৰাই লৈ ইয়াতে আকৌ এনেকৈ এতিয়া ইয়াতে এবাৰ বনাই দিম প্ৰতিটোতে এবাৰকৈ বনাই দি
এবাৰকৈ বনাই দি এইটো আকৌ ইয়াতে এনেকৈ লৈ আকৌ ইয়াতে এবাৰ বনাই দিম। এনেকৈ ইয়াতে এনেকৈ 4বাৰ বনাই এবাৰকৈ ইয়াতে 4বাৰ বনাই এই মই পাতটো এনেকৈ এই ফুলৰ পাতটো এনেকৈ সম্পূৰ্ণ কৰিছোঁ। এতিয়া ইয়াতে এই ঊলটো এই পাতটোৰ চাইডেৰে তলৰ ফালে এনেকৈ চেন বনাই তলৰ ফালে লৈ আহিলোঁ। এনেকৈ দি এই পাতটো এনেকৈ সম্পূৰ্ণ কৰিছোঁ। এতিয়া এনেকৈ এইটো পাতৰ ইয়াতে চাইডত ইয়াতে এনেকৈ বনাই লৈ ইয়াতে আকৌ ইয়াতে এনেকৈ দুটা চেনত ইয়াতে ইয়াৰে এই পাতটোৰ ইয়াতে এনেকৈ দুবাৰকৈ বনাই দি দিলোঁ। ইয়াতে দুটা চেন হ'ল, ইয়াতে এতিয়া দুবাৰ বনাই দিম। এটা চেনত দুবাৰকৈ বনাই এই ফুলৰ পাতটো এনেকৈ মই বনাইছোঁ। এনেকৈ এতিয়া এটা চেনত দুবাৰকৈ 4টা হ'ল। ইয়াতে 4টা হোৱাৰ পিছত এবাৰ বনাই এনেকৈ এবাৰকৈ 4বাৰ বনাই লৈ এই পাতটো মই এনেকৈ সম্পূৰ্ণ কৰিছোঁ। এইটো এনেকৈ বনাই লৈ ইয়াতে এইটো গুণাত মই এইটো এনেকৈ লৈ ইয়াতে ধৰি এই ঊলটোৰে এনেকৈ এইটো গুণাটোত এনেকৈ মেৰিয়াই এই ফুলৰ ডিজাইনটো মই এনেকৈ সম্পূৰ্ণ কৰিছোঁ। এইটো বনাবলৈ ইজি হয়, আপোনালোকেও বনাই চাব। পুনৰ এটি নতুন ভিডিঅ' লৈ অহাৰ আশাৰে আজিলৈ ৰাখিছোঁ।